নমস্কাৰ মই অতনু ভাই আপোনালোকে চাই আছে চৰ্চা চৰ্চাত আজিও এটা স্পৰ্শকাতৰ বিষয়ৰ ওপৰত আমি বিতংভাৱে আলোচনা কৰিম আপুনি চাই আছে এডিটৰ হিচাপে অতনু ভূঞাৰ সৈতে চৰ্চা রাজ্য সরকারে শেহতীয়াভাবে দুর্নীতির বিরুদ্ধে কঠোর স্থিতি গ্রহণ করেছে লোকসেবা আয়োগের কেলেঙ্কারির পর আরম্ভ করে রানী নরহর সাংসদ পুঁজির কেলেঙ্কারিল তদন্ত চলিছে এতিয়া কিন্তু তদন্তত রৌভরালি সারি গৈছে নেকি এয়া তদন্তর নামত ভেকু ভাওনা নেকি রৌভরালি সারি গল যা চব্বিশ ঘণ্টার ব্যবধানত দুটা ঘটনা সংঘটিত হল এটা ঘটনা হয়েছে যোরহাটর পূর্বর অতিরিক্ত উপায়ুক্ত বর্তমান গোলাঘাটত কর্তব্যরত অঞ্জনাব চলিয়াক মুখ্যমন্ত্রীর তদারকী শাখায় দুর্নীতির অভিযোগত গ্রেপ্তার করলে অঞ্জনাব চলিয়ার অভিযোগ আছিল যে সাংসদ রানী নরহর পুঁজির প্রায় এক কোটি টাকার দমকল টিউবেল মাজুলী স্থাপন করবলে দিছিল আর টিউবেলের কাম নকরাকৈ এক কোটি টাকা আদায় দিয়া হয়েছিল আর এই ধন এজন ঠিকাদারক আদায় দিয়া হয়েছিল সেই সূত্রে অঞ্জনাব চলিয়াক গ্রেপ্তার করা হল নিয়মমতে সাংসদ উন্নয়ন পুঁজির কাম কাজখিনি পরীক্ষণ করব লাগে জেলা উপায়ুক্তগী সেই সময় যোরহাটের জেলা উপায়ুক্তর দায়িত্বত আছিল বিশাল চোলাঙ্কি বিশাল চোলাঙ্কি বর্তমান মুখ্যমন্ত্রীর সচিব রহস্যজনকভাবে এই তদন্তর আওতাত বিশাল চোলাঙ্কিক অনা নহল যিজন ব্যক্তিক এই চেক প্রদান করা হয়েছিল সেই ব্যক্তিজন বাসা বড়ুয়া একটা সময় রানী নরহর যথেষ্ট ঘনিষ্ঠ আছিল এতিয়া মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালের ঘনিষ্ঠ বাসা বড়ুয়াকে এই পর্যন্ত সোধপোছ করা নহল আজি অঞ্জনাব চলিয়াক গ্রেপ্তার করে আজি আদালতত হাজির করা হয় আর চৈধ্য দিনের জিম্মালয় প্রেরণ করা হয় যা চব্বিশ ঘণ্টার ব্যবধানত আন এটা ঘটনা সংঘটিত হয়েছিল ইয়ার পূর্বে আমি চর্চা এটা অনুষ্ঠানত কৈছিল মাজুলীর একটা কাহিনী যত দেখা গৈছিল যে মাজুলীর জলসম্পদ বিভাগের মথাউরি নির্মাণ নামত টাকা ব্যয় করা হয়েছে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল মাজুলীলৈ অহা সভা সমিতির কাম কাজত এই কথাটো সেই অভিযন্তাজনে ক্যামেরার সম্মুখত সাংবাদিকর প্রশ্নটোত কবলৈ বাধ্য হয়েছিল চব্বিশ ঘণ্টার ব্যবধানত দেখা গল সেই বিষয়াজনক রাজ্য সরকারে নিলম্বিত করলে সঁচা কথা কোৱাৰ বাবে মাজুলীর জলসম্পদ বিভাগের এজন অভিযন্তা নিলম্বিত হল একেখিনি সময়তে আজি দেখা গল লোকসেবা আয়োগের পরীক্ষার তদন্তর যিসকলে নিরীক্ষক হিসাবে নিয়োজিত হয়েছিল তেওঁলোকৰ হস্তাক্ষর পরীক্ষা করবলে আমন্ত্রণ জনায় তেওঁলোকক দোষী বুলি কোৱা হোৱা নাই কিন্তু তেওঁলোকৰ হস্তাক্ষর পরীক্ষা করা হয় কিন্তু এই সমগ্র বিষয়টোৰ লগে বিভিন্ন অভিযোগ আহিছে কৃষি বিভাগের কেলেঙ্কারি অভিযোগ আহিছিল বা বিভিন্ন অভিযোগ আহিছিল যে অভিযোগ তদন্তবোৰ কিছু রহস্যর মাজে আগবাড়িছে নেকি তদন্ত সঠিক পথত আগবঢ়া নাই নেকি ইচ্ছাকৃতভাবে রাজনৈতিক হস্তক্ষেপ চলিছে নেকি এই সমগ্র বিষয়বস্তুর ওপর আমি স্টুডিওত চর্চা করব ওলাইছো আমার মাজত উপস্থিত আছে আম আদমি পার্টির হয়ে কমল কুমার মেধি আসাম পাবলিক ওয়ার্কস তেওঁলোকে এই গোটেই বিষয়টুক লাগি আছিল বিশেষকৈ কৃষি বিভাগের যে তদন্ত চলিছে তেওঁলোকৰ আহ্বান কমে বা তেওঁলোকৰ আবেদন কমে হয়েছিল তেওঁলোকৰ সহকারী সাধারণ সম্পাদক ধ্রুবজ্যোতি তালুকদার আমার আছে আমার বাসগৃহরপরা উপস্থিত থাকব অধিবক্তা নিকিবুজ্জামান নিকিবুজ্জামান ইতিমধ্যে আমার সংযোগ স্থাপন হয়েছে স্টুডিওত এজন অজ্ঞাত ব্যক্তি আছে অরুণাভ চলিয়া অরুণাব চলিয়া হল আজি যিজন ব্যক্তি গ্রেপ্তার হল অঞ্জনাব চলিয়া ACS বিষয়া অঞ্জনাব চলিয়ার ভাতৃ অরুণাব চলিয়া অরুণাব চলিয়া গোটেই ঘটনাটো কিছু পরিমাণে জানে গতি অরুণাবক চলিয়াকে আমি স্টুডিওলে আমন্ত্রণ জানাইছো মই প্রথমে ধ্রুবজ্যোতি তালুকদার ওচরলে যাব বিচাৰিছো যে অকল আপনাদের এগ্রিকালচার কথাই কৈছে মই এগ্রিকালচার বিষয়ে নহয় যে গোটেই প্রক্রিয়াটো আসলে যি ধরনের তদন্ত করব লাগিছিল লোকসেবা আয়োগের পরীক্ষারপা এগ্রিকালচারপা আরম্ভ করে আজি অঞ্জনাব চলিয়ারপা গোটেই প্রক্রিয়াটোত রাজনৈতিক হস্তক্ষেপ পড়ার ফলত কিছু পরিমাণে তদন্ত বাধা জন্মিছে নেকি বাধা জন্মানোর কথাটা এনেকুৱা ধৰণৰ যে আজিৰ পৰা ঠিক একমাহ আগতে আপোনাৰ কৃষি বিভাগৰ পাঁচগৰাকী ব্যক্তিক প্ৰসিকিউচনেল চেংচন চৰকাৰে আদায় নিদিয়া কাৰণে সেই পাঁচগৰাকী ব্যক্তি জামিন পাবলৈ সক্ষম হৈছিল আৰু তেতিয়া আপোনাৰ আমাৰ তেতিয়া কৃষিমন্ত্ৰী ডাঙৰীয়াই অতুলবা ডাঙৰীয়াই আপোনাৰ এটা তদন্ত ঘোষণা কৰিছে যে কাৰ হেমাহিৰ কাৰণে ফাইলটো তেওঁ টেবুললৈ দেৰিকৈ আহিছিল এতিয়া তেওঁ টেবুললৈ অহা ফাইলটো তেওঁ তাৰপিছত মুভমেণ্ট কৰি দিছিল আপোনাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ টেবুললৈ আৰু মুখ্যমন্ত্ৰী মহোদয়ে পিছতহে প্ৰসিকিউচন চেংচনত ছাইগনেচাৰ কৰিছে এতিয়া কথাটো হ'ল এই গোটেই কাহিনীটো আপোনালোকৰ মিডিয়াই সন্মুখলৈ অনাৰ কাৰণে তেওঁলোকে অতি ক্ষিপ্ৰতাৰে প্ৰসিকিউচনেল চেংচন দিলে যদিও এই এগৰাকী আয়ুক্ত সচিব তেওঁ অম্লান বৰুৱা কৃষি বিভাগৰ তেওঁৰ গোটেইখিনি কামত তেওঁ লিপ্ত আছে আৰু তেওঁৰ কাৰণেই এই মানুহখিনিৰ এই ফাইলটো আহোঁতে দেৰি হৈছিল এতিয়া এইখিনি কথালৈ চব ঠিকে আছিল কিন্তু এতিয়া এটা সাংঘাতিক কথা পোহৰলৈ আহিছে এইটো হ'ল কি 2005
2016 চনৰ 24 মে'ৰ এটা ঘটনা এটা 2016 চনৰ 24 মে' সেইটো দিন যিটো দিনত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই খানাপাৰাত শপত গ্ৰহণ কৰিছিল সেইদিনাই আপোনাৰ চি আই ডিৰ তৰফৰ পৰা 11 গৰাকী কৃষি বিষয়াৰ বিৰুদ্ধে এই প্ৰসিকিউচনেল চেংচন বিচাৰি পত্ৰ প্ৰেৰণ কৰা হৈছিল কিন্তু সেই পত্ৰ প্ৰেৰণ কৰাৰ পিছত আজি সেই কাহিনীটোৰ 13 মাহ উকলি গ'ল কিন্তু কৃষি বিভাগৰ সেই যিটো প্ৰসিকিউচনেল চেংচন বিচাৰিছিল 11 গৰাকী বিষয়াৰ এগেইনষ্টত সেই 11 গৰাকী বিষয়াৰ ভিতৰত আছিল কবিন্দ্ৰ বৰকাকতি তেখেত তেতিয়াৰ ডাইৰেক্টৰ অৱ এগ্ৰিকালচাৰ খানাপাৰা আৰু 1 গৰাকী বিষয়া আছিল শ্ৰী তীব্ৰ কুমাৰ বৰুৱা চিফ ইঞ্জিনিয়াৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট হেডকোৱাৰ্টাৰ খানাপাৰা গুৱাহাটী এতিয়া মই আপোনাক জাষ্ট কোট কৰি দিব বিচাৰিছোঁ এটা লাইন তাত লিখিছিল ডিউৰিং ইনভেষ্টিগেশ্যন চাফিচিয়েণ্ট এভিডেন্স হেভ বিন কালেক্টেড এগেইনষ্ট দ্য বিলো নোটেড একিউজড পাৰ্চনছ ফৰ উইথড্ৰয়েল অফ গভ ফাণ্ডছ বাই ছাবমিটিং ফেক বিলছ ফক ডকুমেণ্টছ ফক ছিগনেচাৰ উইদাউট ইমপ্লিমেণ্ট দ্য ৱৰ্কছ কনষ্ট্ৰাকশ্যন হুইচ আৰ এজ ফ'ল'জ তাতে 11 গৰাকী বিষয়াৰ নাম তেওঁলোকে সন্নিৱিষ্ট কৰিছিল আৰু তেওঁলোকে কি কি বেয়া কাম কৰিছিল এই চাৰ্জখিনি গোটেই দিছিল গতিকে এতিয়া কথাটো হ'ল সেইখিনি সেই একেখন প্ৰসিকিউচনেল চেংচন লেটাৰ ঠিক তেনেকৈ এইবাৰ যেনেকৈ ফাইলটো মুভমেণ্ট হৈছিল তেনেকৈ মুভমেণ্ট হৈছিল আৰু তেতিয়াও অতুল বৰা ডাঙৰীয়াৰ টেবুলৰ পৰা সেই ফাইলটো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ টেবুললৈ গৈছিল এতিয়া মই যিমানখিনি বুজি পাওঁ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া এগৰাকী ইংৰাজী বিষয়ৰ স্নাতকোত্তৰ ডিগ্ৰীধাৰী ব্যক্তি আৰু লগতে অতুল বৰা ডাঙৰীয়া এগৰাকী উচ্চ শিক্ষিত ব্যক্তি গতিকে এই সামান্য ইংৰাজীখিনি তেওঁলোকে হয়তো বুজি নাপালে নেকি নে এইকেইজন ব্যক্তিক এই আপুনি যিটো প্ৰশ্ন কৰিছে যে বুদ্ধিনাথ শ্যাম যোৱাকালি যিজন মানুহক নিলম্বন কৰা হৈছে তেওঁ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে মুখ খুলি দিলে সেইকাৰণে তেওঁক চাকৰিৰ পৰা নিলম্বন কৰি দিলে কিন্তু এইকেইগৰাকী ব্যক্তিক অম্লান বৰুৱাৰ কিবা হৈছে হেৰিত নে কবিন্দ্ৰ বৰকটকীৰ এগেইনষ্টত বা তীব্ৰ কুমাৰ বৰুৱাৰ নিচিনা এগৰাকী জ্যেষ্ঠ বিষয়া তেওঁলোকৰ বিৰুদ্ধে চাফিচিয়েণ্ট এভিডেন্স চি আই ডিয়ে ৰিপৰ্ট আকাৰে দি দিয়াৰ পিছতো তেওঁলোকৰ এগেইনষ্টত প্ৰসিকিউচন নিদিলে কিয় এই কথাটো আমি তদন্ত বিচাৰিছোঁ ইয়াৰ কমনৱেলথ নিকিবুৰজামান নিকিবুৰজামান জ্যেষ্ঠ অধিবক্তা নিকিবুৰজামান ডাঙৰীয়া উপস্থিত আছে যে দুৰ্নীতিৰ তদন্ত হৈছে ভাল কথা কিন্তু ৰৌ বৰালিক সাৰি যাব নেকি এতিয়া আশংকা প্ৰকাশ কৰা হৈছে যে ৰাজনৈতিক হস্তক্ষেপ চলিছে আৰু ৰৌ বৰালিক সৰাই দিয়াৰ প্ৰস্তুতি চলিছে আৰু কাৰোবাৰ কাৰোবাৰ কেনেধৰণৰ তদন্তৰ এটা ব্লেকমেইলিং কৰোৱা হৈছে আপুনি কি ভাবে নিকিবুৰজামান তেখেতৰ উদি অহা নাই নিকিবুৰজামান মই আপোনাৰ ওচৰত পৰৱৰ্তী সময়ত যাম আপোনাৰ অডিঅ'ৰ কিছু প্ৰব্লেম হৈছে মই আপোনাৰ ওচৰলৈ যাম কমল মেধি আপুনি কিবা মই যিটো প্ৰশ্ন নিকিবুৰজামানক সুধিছোঁ মই সেই একেটা কথাই সুধিব বিচাৰিছোঁ নহয় প্ৰথমৰ পৰা কথাখিনি আমি ভালদৰে মন কৰিব লাগিব যদিও কোৱা হৈছে যে শূন্য সহনীলতাৰ নীতি দুৰ্নীতিৰ ক্ষেত্ৰত সৰ্বানন্দ সোণোৱাল চৰকাৰে লৈছে আপুনি যদি প্ৰতিটো কথা ভালদৰে লক্ষ্য কৰে আৰম্ভণিৰে ক্ষেত্ৰত কিন্তু দুৰ্নীতিৰ ক্ষেত্ৰত এইখন চৰকাৰ মুঠেও কঠোৰ হোৱা নাই আপুনি চাওক দুৰ্নীতিৰ ইতিহাসটো দুৰ্নীতিগ্ৰস্তৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ ইতিহাসটো কেনেকৈ আৰম্ভ হৈছে আপোনাৰ নিশ্চয় মনত আছে আমাৰ সকলোৰে মনত আছে মহৎ তালুকদাৰৰ পৰা এই প্ৰক্ৰিয়াটো আৰম্ভ হৈছে মহৎ তালুকদাৰক গ্ৰেপ্তাৰ কৰা হৈছিলে তেখেতৰ বিৰুদ্ধে কিন্তু চৰকাৰী কোনো সংস্থাই তেখেতৰ বিৰুদ্ধে তদন্ত ঘোষণা কৰা নাছিলে আৰু কোনো চৰকাৰী নিজাববীয়া কোনো কেছো লোৱা নাছিলে কোনো এজেঞ্চিয়ে তেওঁৰ বিৰুদ্ধে তদন্ত কৰা নাছিলে এজন ট্ৰাক ড্ৰাইভাৰে এজন ঠিকাদাৰে তেখেতৰ বিৰুদ্ধে কেছ দিছিলে সেই কেছৰ ভিত্তিত তেখেতক এৰেষ্ট কৰাইছিলে তেখেতৰ অভিযোগৰ ভিত্তিত তাৰ পৰা আৰম্ভ হৈছে আপুনি চাওক এ পি এছ চিৰ কেলেংকাৰীটোৰ ক্ষেত্ৰত আপুনি সকলো আমি দীৰ্ঘদিন ধৰি এ পি এছ চিৰ কেলেংকাৰীৰ বিৰুদ্ধে লাগিছোঁ ৰাকেশ পালক গ্ৰেপ্তাৰ কৰিব লাগে বুলি দাবী জনাই আমি নিজে জেলো খাইছোঁ কিন্তু সেই সময়ত জেল দিয়া নাছিলে তেওঁক এৰেষ্ট কৰাও নাছিলে আৰু এইখন চৰকাৰৰ দিনতো ৰাকেশ পালক ব্যৱস্থা গ্ৰহণ কৰাৰ কোনো লক্ষণ দেখা পোৱা নাছিলোঁ অংশুমিতা গগৈ নামৰ এগৰাকী ডক্টৰে অভিযোগ দিলে সেই অভিযোগৰ ভিত্তিত নৱকান্ত পাটিৰ বুলি অফিচাৰজনক গ্ৰেপ্তাৰ কৰা হ'ল আৰু নৱকান্ত পাটিৰৰ স্বীকাৰোক্তিৰ ভিত্তিতহে পৰৱৰ্তী সময়ত এ পি এছ চি কেলেংকাৰী আজিৰ এই ৰূপ পাইছে এনেকৈ যদি প্ৰতিটো কথা চায় কুজেন্দ্ৰ দলে চাই বা সিদিনা দীপালী বৰুৱাক গ্ৰেপ্তাৰ কৰিছে দীপালী বৰুৱালৈকে যদি চায় প্ৰতিটো ঘটনাতে আপুনি দেখিব যে জনসাধাৰণে ৰাইজৰ ফালৰ পৰা বা ভুক্তভোগীৰ ফালৰ পৰা গোচৰ দিয়া বা অভিযোগ দিয়াৰ ভিত্তিতহে তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে হয় আৰু যিসকলৰ বিৰুদ্ধে দীৰ্ঘদিন ধৰি অভিযোগ উত্থাপিত হৈ আছে যিটো ধ্ৰুৱয়ো অলপ আগতে কৈছিলে কৃষি বিভাগৰে হওক বা অন্যান্য বিভাগৰে হওক তেওঁলোকক কিন্তু আজিলৈকে সোধপোছ কৰা হোৱা নাই গ্ৰেপ্তাৰ কৰা হোৱা নাই আৰু প্ৰতিটো বিভাগৰ ক্ষেত্ৰত আমি দেখা পাইছোঁ যেনে এ পি এছ চিৰ ক্ষেত্ৰত গৌতম ৰয়ৰ কথা আহিছিলে আনকি প্ৰভাৱশালী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কথা ওলাইছিলে তেখেতৰ লিষ্ট এখনৰ কথাও ফাদিল হৈছিলে এই গোটেই কথাবিলাকত আমি যিসকলৰ নীলমণি চেন্দেকাৰ কথা ওলাইছিলে আপোনাৰ আৰ পি শৰ্মাৰ কথা ওলাইছিলে সুমিত্ৰা পাতিৰ কথা ওলাইছিলে আমি কিন্তু কোনোদিন দেখা নাপালোঁ আপুনি যিটো বাক্য কৈছে ৰৌ বৰালি তেওঁলোকক কিন্তু
আজিলৈকে আমি জেরা করা আমি নেদেখিলো দোষী সাব্যস্ত হওয়া এইবিলাক বেলেগ কথা গতিকে প্রতিটো ঘটনার ক্ষেত্রতে আমি দেখা পাওঁ যে সরকারখনৰ আন্তরিকতা দুর্নীতির ক্ষেত্র যি ধরনের প্রচার চলিছে বাস্তব ক্ষেত্রে সেইটো নহয় আর এইখন সরকার সাবলে যখন সরকারের ডিজিপির বিরুদ্ধে এটা তদন্ত আরম্ভ হয়েছে চিফ সেক্রেটারির বিরুদ্ধে তদন্ত হয়েছে কিন্তু এই সময়তো কিন্তু সরকারখনে আঁতরাই রখা বা ব্যবস্থা গ্রহণ করার ক্ষেত্রে আন্তরিকতা আমি দেখা নাই যদিয়ে সর্বানন্দ সোণালে সচাকে দুর্নীতিমুক্ত ব্যবস্থা বিচারিলেহেন ডিজিপি বা চিফ সেক্রেটারির ক্ষেত্রে ইতিমধ্যে তখেতে একটা বেলেগ ধরনের ব্যবস্থা কিনা গ্রহণ করলেহেন কিন্তু সেইবিল আমি দেখবলে পাওয়া নাই কমলমেদ যাম অর্ণব চলিয়া আমার মজার আছে আজি অঞ্জনব চলিয়াক গ্রেপ্তার করেছিল যে অঞ্জনব চলিয়াক কিয় গ্রেপ্তার করা হল অঞ্জনব চলিয়ায় 1 কোটি টাকা রানীনগর সংসদ উন্নয়ন পুঁজি 1 কোটি টাকা এজন ঠিকাদারক দিবলগিয়া হয়েছিল এই কথা অঞ্জনব চলিয়াক এটা আমি সুধিব নয় কারণ জেল হাজতত আছে অঞ্জনব চলিয়াই কিছু কথা অর্ণব চলিয়াক কৈছিল ভাতৃ অর্ণব মানে জানি বিচার কি ধরনের আসলতে আপনার জ্যেষ্ঠ ভাতৃ অঞ্জনব চলিয়া মানে দুর্নীতিমুক্ত বলে কোনো ক্ষেত্রে কোব বিচার নাই মানে সার্টিফিকেট দিয়ার মূল অধিকার নাই কিন্তু এই গোচরটো সংক্রান্ত মানে জানি বিচার যে কি হয়েছিল আসলে কি হয়েছিল সাংসদ উন্নয়ন পুঁজির ধনের ক্ষেত্রে কি হয়েছিল বলে দাদাই আপনার কৈছিল আসলে ঘটনাটা এনেকুৱা ধরনের আসছিল যা ইয়ার আগতে কি হয়েছিল নজানো যা 16 তারিখে এই মাসের 16 তারিখে তার মানে মানে একটা কল পালো সুমিতা শর্মা বলে এগারী DSP-র ভিজিলেন্সর DSP যে তখেতে মোট নম্বরটো কত পালে কি কথা মনে জানো তখেতে মোক ফোন করলে যে আপনি অঞ্জনব চলিহার ভাতৃ হয় বলে হয় আমার হাতে তথ্য আছে যে তখেতে আহিলে আপনার আপনার ঘর থাকে আপনার লগতে আপনার গাড়িতে ঘুরে কিবা করে গুয়াহাটিতে আহিলে আপনার তাতে থাকে তখেতক আমি কিবা একটা কথা বিচারিছিল তখেতক আপনার লগ করাই দিব পারিব নাকি মানে নিশ্চয় পারিম মো তাত আহে কিন্তু এতিয়া নাই মানুষজন যেতিয়া আহিব আপনার লগ করাই দিম 19 তারিখে তারপর অঞ্জনব চলিহা নিজে মোক ফোন করলে যে মোক 19 তারিখে এখন DSP ভিজিলেন্সর বা চিঠি এখন আহিছে WTO এটা আহিছে গোলাঘাটর DC-র এড্রেসত গৈছে এইটো যে মই তাত প্রদিস হব লাগে মই 19 তারিখে রাতেপা গিয়ে পাই আসো সেইমতে রাতে নাইট সুপারত আহিলে আহি পেলে 19 তারিখে রাতেপা মানে DSP-ক নিজে ফোন করলো বলে তখন আহি পালে মানে আপনার 10টা বজাত আপনার কার্যালয় লই যাম মানে লই গলো লই যাওতে ময়ও আসিল লগত প্রথমতে SP খনিন চৌধুরীর লগত চিনাকি করে দিলে দুইজনে ভাল বিহেভ করেছে যথেষ্ট ভাল বিহেভ পুলিশের দরে বিহেভ করা নাই মোকো ভালকে বহাইছে বহাই কিবা দমকল কেলেঙ্কারির কথা ওলালে তারপর ঘটনাটো তেনেকে গল তারপর মই গুছি আহিলো আর এইবিল সরকারি প্রসেসত মই সরকারি মানুষ নহয় যেহেতু আর মানে তাতে ইনভলভও নহয় মই গুছি আহিলো যেতিয়া গুছি আহিলো আবেলি সময় যেতিয়া তখন ঘরলে ঘুরি আহিলো তখন বলে কি আসলে দমকল কেলেঙ্কারিটো বলে তেতিয়া তখন মোক কলে যে দমকল কেলেঙ্কারিটো এনেকুৱা আছিল যে 2014 চনত লোকসভার ইলেকশনের আগে আগে রানী নরহ ডাঙরিয়ানী তেতিয়া জনজাতি কল্যাণ দপ্তরের কেন্দ্রীয় মন্ত্রী আছিল মনমোহন সিং মন্ত্রীসভার সাংসদ উন্নয়ন পুঁজির বাবে 1 কোটি টাকার এখন আসনি আসছিল আপনার মাজুলিত 3,110টা দমকল বহুব লাগে বলে আসনি ধনু আহিল ধন অহার পিছত তেখেতে বিভিন্ন ধরনের প্রেসার দিলে তেতিয়া যেজন উপায়ুক্ত যোরহাট জেলার বিশাল সোলাঙ্কি তেখেতর নাম আছিল বিশাল সোলাঙ্কি কলে যে টাকাটো কোনোবা এজন এখন ফার্মার পার্টিকুলার এখন ফার্ম বৰুৱা এণ্ড চনছৰ নামত চেক কাটি দিব লাগে তেওঁ দিবলৈ বোধহয় অপরগতা প্রকাশ করলে তাৰপিছত তেনেকুৱা সময়তে এদিন তেওঁ দলে বলে সংগো পঙ্গু লৈ পেলাই DC অফিসত গৈ পেলাই লুটপাট আৰম্ভ করলে রানী নৰহৰ সাংগো পাঙ্গু কিছু মানে রঞ্জিত গগৈ নামৰ এজন ব্যক্তিয়ে নেতৃত্ব লৈছিল ৰঞ্জিত চুতীয়া নামৰ এজন ব্যক্তিয়ে নেতৃত্ব ললে আৰু তাৰ লগত বহুত তেনেকুৱা ধৰণৰ অঞ্জনব চলিয়া ইনা নাছিল মৰিয়নীত এটা বিশেষ কামৰ কাৰণে মৰিয়নীলৈ গৈছিলে তেতিয়া DC-য়ে তেখেতক কল কৰিলে কল কৰোঁতে মৰিয়নীত কিবা কৰি মৰিয়নী সমষ্টিৰ বিধায়ক রূপজ্যোতি কর্মীও সেই সময় তখন আসলে তখন কলে কলে বোলে নারী নহর হেৰি বলে বলে মো যাও রূপজ্যোতি কর্মীও আহিলে রূপজ্যোতি কর্মী আহি তেখেতসকলক হাত জোর করে নমস্কার করেছে যে এই DC অফিসের একটা সম্মানীয় অফিস আপনাদের ইয়াত ভঙা চিঙা নকরব যি আছে আমি পিছত অতিরিক্ত উপায়ুক্তক লো আছি উপায়ুক্তর আলোচনা করে আপনাদের ব্যবস্থা করব তেতিয়া 4খন চিঠি লৈ আহিছিল রানী নহরৰ পৰা সেইখন মানে ADC টো প্লিজ পার্সু বলে ADC লে দিলে এখন চিঠি তারপর কলে যে ADC কেতো দায়িত্ব দিছো আপনাদের ADC লগত কথা পাতি লোক সিদিনা গুছি গল তারপর তখেতর কোয়াটারত আর 4-5 জন লড়া আহিলে পিছদিনাখন যে টাকাখিনি আপনি রিলিজ করে দিয়ক
বোলে মই অফিচত চাব লাগিব এইখিনি কথা পাতিম কৈ পেলাই তেওঁ প্ৰথমে এবাৰ নোৱাৰোঁ বুলি কৈছিল তেতিয়া মানে উচ্চ বাচ্য কিছুমান হেৰি হ'ল তেতিয়া তেওঁ ক'লে যে মই পিছলে আহিব আপোনালোকে তাৰপিছত যেতিয়া অফিচলৈ আহিলে অফিচত ৰঞ্জিত গগৈ বোলা মানুহজন একো আহিলে তেওঁ দিল্লীৰ পৰা ৰাণী নহৰৰ ফোনটো তেখেতক দি দিলে ফোনটো লগাই দিলে ফোনত লগাই দিলে আপুনি হেৰিখন ৰিলিজ কৰক তেওঁ উপায়ন্তৰ হৈ পেলাই চাৰিখন চেক সিদিনাখন তিনিখন দিলে আৰু পিছত আৰু এখন দিলে মুঠতে টোটেল চাৰিখন চেক দিলে দিয়াৰ পিছত চেকখন ৰঞ্জিত গগৈয়ে ৰঞ্জিত চুতীয়াই যিজন একাউণ্টেণ্টৰ পৰা চাইন কৰি পেলাই লৈ গৈছে তেওঁ জনাত বোলে মই এইখিনি কাটি মই জিলা উপায়ুক্তৰ কাৰ্যালয়ত গাণনিকৰ ৰেজিষ্টাৰ ভৰিত যদি এতিয়াও ভিজিলেঞ্চে এনকুৱাৰী কৰে তেতিয়া গম পাব যে তাত ৰঞ্জিত চুতীয়া নামৰ এজন ব্যক্তিয়ে চহী কৰি চাৰিখন আনিছে এইখিনি ভিজিলেঞ্চে কালেক্ট কৰি আনিছে এতিয়া ভিজিলেঞ্চে আনিছে হয় ঠিক আছে কিন্তু ৰঞ্জিত চুতীয়া এতিয়ালৈকে সোধপোছ কৰা হোৱা নাই বা ৰঞ্জিত চুতীয়া এতিয়ালৈকে তেখেত মৃত্যু হৈছে ইতিমধ্যে আৰু মেছাজ বৰুৱা চঞ্চৰ কোন আছিল স্বত্বাধিকাৰ বাছা বৰুৱা বুলি এজন আছিলে আৰু তেখেতক সোধপোছ কৰা হৈছে নেকি নাই এতিয়ালৈকে আমি জনাত হোৱা নাই আৰু তেখেতে মুখ্যমন্ত্ৰীৰ সমষ্টিত তেখেতে কিবা কিবি কামহে কৰি আছে নতুনকৈ ঠিকাটো বুলি কামহে পাইছে মই আমি জনাত ঠিক আছে নেকিপুৰ জমানে সমস্ত কথা নিশ্চয় আপুনি শুনিলে যে দেখা গৈছে যে মই পুনৰ কৈছোঁ যে অঞ্জনাব চলিয়া দোষী হয় নিৰ্দোষী হয় নাজানো কিন্তু এই গোচৰটোত বিশেষকৈ যিহেতু আগতে তেওঁ কৰাপচন হয় নহয় সেই বিষয়ে মই ক'ব বিচৰা নাই এই গোচৰটোত তেওঁ চেক দিবলৈ বাধ্য কৰিলে জিলা উপায়ুক্তৰ দায়িত্ব ল'ব লাগিছিল জিলা উপায়ুক্তৰ দায়িত্ব ল'লে তেওঁ দায়িত্ব দিলে আৰু বিশাল চোলাংকি যিজন জিলা উপায়ুক্ত এতিয়া মুখ্যমন্ত্ৰীৰ সচিব সেইবাবে তেওঁ তদন্তৰ আওতাৰ পৰা বাচি আছে নেকি মিত্ৰজোঁটে প্ৰতিশ্ৰুতি দিছিল যে দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰ তেওঁলোকে মুক্ত কৰিব সেই অনুযায়ী যেতিয়া দেখা গ'ল যে প্ৰথম APSC পৰা আৰম্ভ হৈ এতিয়া বিভিন্ন আপোনালোকে আলোচনা কৰি আছে যে এই APSCটো আৰম্ভণি হৈছিল এইটো কিন্তু চৰকাৰে নিজস্বভাৱে কৰা নাছিল বিভিন্ন আন্দোলন হৈছিল বিভিন্ন বাতৰি পৰিৱেশন হৈছিল কিন্তু এগৰাকী মহিলাৰ ইয়াত এজাহাৰ মৰ্মেহে এই গোচৰটো ৰুজু কৰাৰ পিছত লাহে লাহে এই বস্তুটো অলপ আগুৱাই আহিল ৰাকেশ পাল বা অধ্যায়সকল গ্ৰেপ্তাৰ হ'ল কিন্তু আজিলৈকে ৰাকেশ পালে গ্ৰেপ্তাৰ হোৱাৰ পিছতো যিসকলৰ বিভিন্ন চিঠি পত্ৰ কিছু বাঘা বাঘা মন্ত্ৰীৰ চিঠি পত্ৰ কাৰোবাৰ কোঠালী উদ্ধাৰ হোৱা বুলি অভিযোগ আহিছে সেইসকলক কিন্তু আজি তদন্ত আওতালৈ অনা নাই আজি ৰাকেশ পালৰ ভাতৃ আৰু এজন মৃগাংক বুলি যিজন দালাল আছিল তেওঁলোকে পলাতক অৱস্থাত আছে আজি অসম পুলিচ বা আজি ভাৰতবৰ্ষৰ পুলিচ ব্যৱস্থাই কিন্তু তেওঁলোকক কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই প্ৰকৃততে তেওঁলোকক পলুৱাই পঠিয়াইছে নেকি তাৰ লগে লগে আপুনি লক্ষ্য কৰিব যে APSCত জড়িত থকা বিভিন্ন ব্যক্তিৰ নাম বিভিন্ন সময়ত আহিছে যদিও তদন্তত বিভিন্ন মানুহৰ নাম আহিছে যদিও প্ৰকৃততে ইয়াৰ ওপৰা বহু ব্যক্তি জড়িত আছে ই মন্ত্ৰী পৰ্যায়তে হওক বিষয়া পৰ্যায়তে হওক বা বিভিন্ন পৰ্যায় মানে সমাজৰ আগস্থান থকা ব্যক্তিৰ ক্ষেত্ৰতে হওক তেওঁলোকৰ ক্ষেত্ৰত কিন্তু আজি কোনো তদন্ত কৰা আমি দেখিবলৈ নাপালোঁ ঠিক তাৰ লগে লগে আপুনি মন কৰিব যে আজি এগ্ৰিকালচাৰ আৰু কৃষিৰ ক্ষেত্ৰত বিভিন্ন আলোচনা হৈছে কৃষি ক্ষেত্ৰত কেইজনমান বিষয়াক বা ঠিকাদাৰক গ্ৰেপ্তাৰ কৰিছে কিন্তু এই কৃষি ক্ষেত্ৰত হোৱা দুৰ্নীতিৰ সম্পৰ্কত যদি মন্ত্ৰীৰ পৃষ্ঠপোষকতা বা আশীষ নাথাকিলহেঁতেন এইসকলক নিশ্চয় এনেধৰণৰ কাম কৰিবলৈ সক্ষম নহ'লহেঁতেন আজি আপোনালোকে আয় বহিৰ্ভূত সম্পত্তি সেইসকলক কিমান আছে আপোনালোকে যদি লক্ষ্য কৰে তদন্ত কৰে তেনেহ'লে আয় বহিৰ্ভূত সম্পত্তিৰ আধাৰত তেওঁলোকে গ্ৰেপ্তাৰ কৰিব লাগে তেনেকৈ আজি সমাজ কল্যাণৰ ক্ষেত্ৰতে হওক আজি এক্সাইজৰ ক্ষেত্ৰতে অৰ্থাৎ আপুনি ক'ব বিচাৰিছে যে ৰৌ বৰালি খাই যোৱাৰ সম্ভাৱনা দেখা দিছে ৰাজনৈতিকভাৱে গোটেই হস্তক্ষেপ হৈছে আৰু তদন্ত গোটেইখিনি খেলি মেলি মই লিখিবলৈ যাম আপোনাৰ ওচৰত যাম এইখিনিতে আনটাইড ফাইন যোৰহাটৰ আনটাইড ফাইন ফাউণ্ডক লৈ এই গোচৰ ৰুজু কৰা হৈছে আজি কিছু সময়ৰ আগতে কেইবাটাও স্থানীয় সংগঠনে জিলা উপায়ুক্ত তেতিয়া জিলা উপায়ুক্ত যিগৰাকী আছিল তেখেত হৈছিল বিশাল চোলাংকি বিশাল চোলাংকিয়ে আনটাইড ফাইন কেলেংকাৰী কৰিছে বুলি অভিযোগ কৰি চাৰিটা সংগঠন আটাচু গণ অধিকাৰ সংগ্ৰাম সমিতি আমচু আৰু অনুসূচিত জাতি ছাত্ৰ সন্থাই কিছু সময়ৰ আগতে যোৰহাট আৰক্ষী থানাত এটা গোচৰ ৰুজু কৰিছে আমি ভাল পাম যে মুখ্যমন্ত্ৰীৰ ভিজিলেঞ্চে সেই গোচৰটো হাতত লৈ তাৰো তদন্ত কৰে দৰ্শকৰ জ্ঞাতাৰ্থে জনাওঁ যে এইখিনিতে এটা গুৰুতৰ অভিযোগ আহিছিল এইজন জিলা উপায়ুক্তৰ কাৰ্যকালৰ সময়ত জিলা উপায়ুক্ত হিচাপে যেতিয়া বিশাল
সুলাংকিয়ে যোরহাটত কার্য কাম করবলে গৈছিল যোগদান করবলে গৈছিল তেখেতৰ লগত পত্নী গৈছিল পত্নী তেতিয়া গর্ভবতী অবস্থাত আছিল সেই সময়ত আমি সকলে দেখিছো যোরহাটত যেটো জিলা উপায়ুক্তৰ বাসগৃহ সেইটো ব্রিটিশৰ যুগৰ পত্নীয়ে সেই ব্রিটিশৰ যুগৰ অট্টালিকাত কোৱাটাৰটো থাকিবলৈ অস্বীকাৰ কৰিছিল যে এইটো ভূত বাংলো ইয়াত মই নাথাকো কেইদিনমানৰ বাবে তেওঁ এ চি এছ কোৱাটাৰ থাকিবলগীয়া হৈছিল আৰু এইখিনি সময়তেই এই আনটাইট ফাণ্ডৰ 60 লাখ টকা খৰচা কৰি যোৰহাট উপায়ুক্তৰ বাসভৱনৰ ভিতৰতে এটা আৰ চি চি ঘৰ বনাইছিল আৰু যিটো আৰ চি চি ঘৰত একমাত্ৰ জিলা উপায়ুক্ত থাকিবৰ বাবে বনোৱা হৈছিল এটা প্ৰশ্ন হৈছে আনটাইট ফাণ্ডৰ কেলেংকাৰী তদন্ত কৰা সৰ্বানন্দ সোণোৱালে এই কেলেংকাৰী যে কি পৰিস্থিতিত 60 লাখ টকাৰে সেই যিখিনি টকা আছিল সেইখিনি আছিলে হেৰিটেজ বিল্ডিঙৰ পুনৰুদ্ধাৰৰ কামৰ কাৰণে ব্যৱহাৰ কৰা ফাণ্ড আছিল সেই ফাণ্ডৰে জিলা উপায়ুক্তৰ বাসগৃহৰ চৌহদৰ ভিতৰতে এটা পকা ঘৰ নিৰ্মাণ কৰিলে তাৰ তদন্ত কৰিব নালাগে সেইটো এটা প্ৰশ্নৰ বিষয় আজি যি 4টা সংগঠনে অভিযোগ আনিলে তাৰ তদন্ত কৰিব নালাগে সেইটো এটা প্ৰশ্নৰ বিষয় এইখিনি অলপ এটা বাণিজ্যিক বিৰতি পিছত আমাৰ চৰ্চা অব্যাহত থাকিব।